কবি অমন শৰ্মাৰ কবিতা বীৰ লাচিত। পাঠ আৰু অলংকৰণ প্ৰণৱ ৰঞ্জন শইকীয়া। বীৰ লাচিত, বীৰ লাচিত, বীৰ লাচিত মোৰ অসমৰ বীৰ। বীৰ লাচিত, তোমাৰ অসম নাই আজি, আছে মাত্ৰ নামহে বাকী, নামহে বাকী। অসমৰ এই বিশাল মাটিত নাই কোনো বীৰ, অসমৰ এই বিশাল মাটিত নাই কোনো বীৰ। ব্ৰহ্মপুত্ৰৰ এই দুয়োপাৰত সাজিছে বিদেশীয়ে ঘৰ, সাজিছে বিদেশীয়ে ঘৰ। কি উজনি কি নামনি, কি উজনি কি নামনি, চাৰিওফালে কৰিছে প্ৰৱৰ্জন। কি সত্ৰ কি নামঘৰ, সকলোৰে ভূমি কৰিছে দখল। সময় নাই, সময় নাই আৰু সময় নাই, বহুত যে পলম হ'ল, বহুত যে পলম হ'ল। কেইদিনমানতে বিদেশীয়ে চলাব অসমখনক, কেইদিনমানতে বিদেশীয়ে চলাব অসমখনক চৰকাৰ পাতি, অসমখনক চলাব চৰকাৰ পাতি। বিদেশীয়ে অসমীয়াক খেদিব, বিদেশীয়ে অসমীয়াক খেদিব, সন্ধান কোনে ৰাখিব, কোনে ৰাখিব? অসমীয়াই হ'ব বাংলাদেশ, খবৰ কোনে ৰাখিব, কোনে ৰাখিব? আকৌ এবাৰ ৰঙা হ'ব, আকৌ এবাৰ ৰঙা হ'ব শৰাইঘাটৰ বগা পানী। আকৌ অসমীক বচাবলৈ নাই যে বীৰ আজি, আকৌ অসমীক বচাবলৈ নাই যে বীৰ আজি। আকৌ তুমিয়ে বীৰ হৈ জন্মিব লাগিব এই অসমত, তুমিয়ে বীৰ হৈ জন্মিব লাগিব এই অসমত। আকৌ অসমীক তোমাৰ বীৰত্বৰেই বচাব লাগিব বিদেশীৰ পৰা, বচাব লাগিব বিদেশীৰ পৰা। আকৌ এবাৰ শুনাব লাগিব, আকৌ এবাৰ শুনাব লাগিব তোমাৰ ৰণ আহ্বান বাণী। আকৌ শৰাইঘাটত যুঁজিব লাগিব, আকৌ শৰাইঘাটত যুঁজিব লাগিব বীৰ লাচিত হৈ হেংদাং দাঙি, বীৰ লাচিত হৈ হেংদাং দাঙি, বীৰ লাচিত হৈ হেংদাং দাঙি।